Hello friends, আমি আজি আনবক্স কৰিব গৈ আছো ইউৰোকা ফৰ্বছ Robo Vac and Mop Neo Easy Control with Smart App. So এইটো প্ৰডাক্ট অসমীয়াত ডেসক্ৰিপচন যেহেতু আমি নেপালো আমি ভাবিছো আমাৰ অসমীয়া ৰাইজৰ কাৰণে আমি এই অসমীয়াত আনবক্সিং ডেসক্ৰিপচনটো দিম. So let's go. Already কৰা হৈছে. So we are doing it for you once again. So we are unboxing it. ইয়াৰ লগত এখন আমি পাইছো warranty card, of course, very important বস্তু. তাৰ লগত ধৰব আপুনি এনে ধৰণে আপোনাৰ ৰবকপ বুলি ওলাইছে ৰবো ক্লিনাৰটো ঘুমাই থাকে ধুনীয়াকৈ এয়া হৈ গ'ল অ'কে so this is how it looks ধুনীয়া very good black color glossy color আছে আৰু ইয়াত লিখা আছে Forbes Robo Vac and Mop Neo so ইয়াৰ লগত আছে এটো চাৰ্জিং পইণ্ট এটো অটোমেটিক চাৰ্জিং ডক হয় চাৰ্জিং ডক বুলি কয় যেতিয়া এই ৰবৰ ইয়াৰ যেতিয়া চাৰ্জ খতম হৈ যাব ই অটোমেটিক চলি আহি পেলাই ইয়াত ঘুমাই যাব আৰু ইয়াৰ চাৰ্জ হ'ব সো ইয়াত উল্টা কৰি পেলাই ইয়াত আপুনি দেখা পাইছে দুটা চকা উইথ শক এবজৰ্পশন এক্সিলেন্ট এটো আপোনাৰ 360 ডিগ্ৰী হুইল এটো আপোনাৰ হৈ গ'ল আমাৰ সুইপিংৰ কাৰণে আৰু ইয়াৰ লগত এই দুটা বস্তু পোৱা হৈছে কেটা বস্তু পোৱা হৈছে এটো চাই লওক এটো এটা দুটা ইয়াৰ লগত এক্সট্ৰা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আৰু এইটো আঠটা এইকেইটা এক্সট্ৰা পোৱা হৈছে মেইন হৈ গ'ল এইটো আপোনাৰ আমাৰ মেচিনটো এইটো হ'ল চাৰ্জিং এইটো হৈ গ'ল আপোনাৰ মপিং মানে পোছা ये हो गया झाड़ू ये हो गया पोछा ठीक है তো এতিয়া আমি চাওঁ কেনেকৈ উলিয়াব পাৰি এইটো এটা বস্তু ইউনিট ইয়াৰ লগত ডিসমেন্টেল হৈ গুচি আহিছে দেখিছে আপুনি কেনেকৈ ধুনীয়াকৈ এনেকৈ ইয়া সুইচটো দি দিলে গুচি আহে ধুনীয়াকৈ আৰু অ'কে এইটো চাওক এইটো এক্সট্ৰা আকৌ এনেকৈ গুচি আহে দেই এইটো বস্তু কি হয় মই কওঁ এইটো ডাষ্ট কম্পাৰ্টমেণ্ট এইটো আপোনাৰ ইয়াত ডাষ্টবোৰ সোমাই গৈ থাকিব এইটো আপুনি টাইম টু টাইম ক্লিনিং কৰিব লাগিব আৰু এইটোত আপুনি 300 mlতকৈ বেছি নহয় ইয়াত লিখা আছে অ'পেন আৰু ইয়াত লিখা আছে ডু নট এড ক্লিনিং এজেন্টছ ইয়াত কিছুমানে ভাবিব পাৰে অলপ ডিটাৰজেণ্ট ঢালিটো বেছি চাফা হ'ব ন' ড'ণ্ট ডু দেট ঠিক আছে সেইটো নকৰিব দুটা উস্তাদি নামাৰিব ইয়াত পানী অলৰেডি আমি সোমাই থৈ আছোঁ আপোনালোকক দেখাবৰ কাৰণেহে কৰিছোঁ একো নাই এইটো পানী আছে ইয়াত আৰু মোৰ ৱাইফ হঠাতে যেহেতু তেখেতে পেনিক হৈ যায় ইয়াত পৰাৰ লগে লগে মই মুচি দিছোঁ তেখেতৰ আগত ডু নট পেনিক মাই ডিয়াৰ ৱাইফ য়েছ এইটো এক্সট্ৰা হয় এইটো আমি পিছত লগাম চ' ইয়াত আমি আকৌ ফিক্স কৰি দিলোঁ দেখিলে ধুনীয়াকৈ ফিক্স হৈ গ'ল এইটো আপোনাৰ ডাষ্টিং এজেণ্ট এইটো আপোনাৰ ৱাটাৰ চেম্বাৰ আৰু ইয়াত আমি মপিং এইটো এয়া চাওক ইয়াত আপুনি মপিংটো আকৌ এনেকৈ ফিক্স কৰি দিলোঁ এই হৈ গ'ল আৰু ইয়াত এগেইন ইট গোজ লাইক দিছ হৈ গ'ল ইয়াতো এটা সৰু হুইল আছে আই থিংক ইট উইল গাইড দিছ এয়া আমাৰ ফিক্স হৈ গ'ল ধুনীয়া বিউটিফুল Robo Vac and Mop Neo so এইটো এতিয়া আমি চাৰ্জিঙত লগাম আৰু চাওঁ কেনেধৰণে এই চাফা কৰিব পাৰে থেংক ইউ নেক্সট পাৰ্টত চাম আমি চ' ইয়াত হেল্ল' ফ্ৰেণ্ডছ চ' আপুনি দেখিছে ইয়াত আমি লগাই দিলোঁ চাৰ্জিং পইণ্টটো আৰু চাৰ্জিং মাউণ্ট আপুনি ক'ব পাৰে এইটো আমাৰ ইউৰোকা ফৰ্বছৰ Robo Vac and Mop Neo চ' ইয়াত আমি এতিয়া যেহেতু ডেমনষ্ট্ৰেশ্যনৰ কাৰণে এনেকুৱা কৰোৱা হৈছে বাট আপুনি বুজিব পাৰিব ইয়াত আপোনাৰ চাৰ্জিং কণ্টেক্ট পইণ্টছকেইটা আছে চ' অট'মেটিক সি চলি গুচি আহিব আৰু ইয়াত এনেকৈ ডক হৈ যাব আৰু ডক হোৱাৰ লগে লগে চাওক ইয়াত ধুনীয়াকৈ তাই চাৰ্জিং সি দেখাই আছে সি ধুনীয়াকৈ এটা চাৰ্জ হ'ব আফটাৰ 20% চাৰ্জিং আমি দেখাম সি কেনেকৈ কাম কৰে ফৰ দ্য টাইম বিং লেটছ ৱেইট চ' এয়া চাওক অথনি আমি চাৰ্জিঙত দিছিলোঁ ওচৰলৈ আনক তেতিয়া পিংক ডিছপ্লে হৈ আছিলে পিংক এনেকৈ ডিছপ্লে হৈ আছিলে নাও এইটো এবভ 20% চাৰ্জ হৈ গ'ল হোৱাইট ডিছপ্লে কৰিব ষ্টাৰ্ট কৰি দিছে আপুনি গম পাব দেখিলে ভালকৈ নাও এইটো আমি যিহেতু টেম্পৰেৰী ছেটআপ আমি বিচনাৰ ওপৰত উঠাই থৈছোঁ ইয়াতে আমি তলত নমাই দিওঁ চ' তো ইউৰোকা ফৰ্বছ Robo ক্লিনাৰটো এতিয়া ষ্টাৰ্ট হ'ব প্ৰেছ 1
পাৱাৰ বাটন এইটো হোম বাটন, এইটো ৰিচাৰ্জ বাটন হয়। পাৱাৰ বাটন প্ৰেছ 1 ফৰ ক্লিনিং। Similarly, যদি twice now off কৰিবৰ কাৰণে again দুবাৰ টেপি দিব। भैया भैया ओ भैया ओ रामू भैया খুব কষ্টকৈ ৰামু ভৈয়া ৰখালোঁ। দুবাৰ টেপি দিলে সি অফ হৈ যাব। চিমিলাৰলি ৰামু ভৈয়া ষ্টাৰ্টছ ক্লিনিং।